Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। বহুত বেছি গৰম পৰিছে। এতিয়া গৰম যাব লাগে কিন্তু নাই, বহুত বেছিহে গৰম পৰিছে। কাৰণ পূজা ওচৰ পাইছে যেহেতু ঠাণ্ডাহে পৰিব লাগে, নাই যিমান পাৰে গৰম বাঢ়িছেহে। তো সেই কাৰণে আজি ভাবিছো ইমান বেছি গৰম বাঢ়িছে যেহেতু অলপমান ডিঙিৰ যতন, অলপমান কাষলতি চেপ্টৰ যতন আৰু অলপমান মুখৰ যতন। তো তাৰ কাৰণে এই দুপিচ লৈছো মই আইচ কিউব। ইমান বেছি গৰম পৰিছে গতিকে আইচ কিউব লগালে ফ্ৰিজত ভাল হয়। সেইকাৰণে ফাৰ্ষ্ট মই আইচ কিউবখিনি খানি লৈছো। তাৰপিছত আৰু কি লগাও দেখাই থাকিম বাৰু। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু কেনেকুৱা পাই শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এপিচ খতম হৈ গ'ল, আন পিচ লওঁ এতিয়া, দুপিচ লৈছো। এয়া বা মুখখন কি ধুনীয়া লাগি গৈছে আইচ কিউবখিনি লগোৱাৰ লগে লগে। মজা লাগি গৈছে পুৰা। ডিঙিটো লগাই লওঁ ভালকৈ। ফাৰ্ষ্ট আইচ কিউব দি পেলাই ডিঙিটো আৰু মুখখন অকণমান ঠাণ্ডা কৰি ল'লোঁ। এতিয়া দুই পিচ আইচ কিউব শেষ হৈ গ'ল। এতিয়া নেক্সট পদ্ধতিটো হৈছে, দেখাই আছোঁ কি কৰোঁ। ফাৰ্ষ্ট আইচ কিউব দি পেলাই ফেচটো অকণমান ঠাণ্ডা কৰি ল'লোঁ আৰু ডিঙিটো অকণমান ঠাণ্ডা কৰি ল'লোঁ। আৰু এতিয়া নেক্সট ষ্টেপটো হৈছে মই লগাম আইচ কিউবখিনি লগোৱাৰ লগে লগে মুখখন যে ইমান আৰাম লাগিছে, মানে স্কিনটোৱে ইমান আৰাম পাইছে, বহুত ধুনীয়া ঠাণ্ডা পৰিছে ডিঙিটো আৰু ফেচটো। তো এতিয়া আইচ কিউবৰ পানীখিনি শুকাই গ'ল। তাৰপিছত এতিয়া মই নেক্সট ষ্টেপটো লৈছোঁ। এয়া 1 চামুচ লৈছোঁ মই ক্ৰীম, মানে ঘৰৰ দৈ হয়। দৈৰ ওপৰত যিখিনি একদম হালধীয়া ক্ৰীম উঠি থাকে সেই ক্ৰীমখিনি লৈছোঁ। দৈ লোৱা নাই কিন্তু একদম ক্ৰীম লৈছোঁ 1 চামুচ। আৰু তাৰ লগত এতিয়া মিক্স কৰিম অলপমান কফি। 1 চামুচ জোখৰ কফি মিক্স কৰিম আৰু 1 চামুচ জোখৰ মৌ মিক্স কৰিম। মৌ মিক্স কৰি এতিয়া ফেচত লগাই ৰাখিম মই 10-15 মিনিটৰ কাৰণে। তাৰপিছত ধুনীয়াকৈ ধুই দিম আৰু ফেচটো বহুত ধুনীয়া ছফ্ট। এতিয়া মই এই ক্ৰীমখিনিৰ লগত কফি 1 চামুচ মিক্স কৰোঁ। তাৰপিছত আৰু 1 চামুচ মৌ মিক্স কৰোঁ। এতিয়া কফিখিনি মিক্স কৰিলোঁ, এয়া ক্ৰীমখিনিৰ লগত এতিয়া মৌ মিক্স কৰোঁ। গোটেইখিনি এতিয়া ভালকৈ মিক্স কৰি লওঁ। মজা হৈছে, একদম খাবলৈ মন গৈছে। মুখত লগোৱাতকৈ খাবলৈ মন গৈছে দেখি পিনি বস্তুখিনি, ইমান মজা হৈছে। এতিয়া মুখত লগাই হৈ গ'ল আৰু এতিয়া ডিঙিটো লগাই লওঁ, কাৰণ ডিঙিটো যিহেতু মই আইচ কিউব লগাইছিলোঁ গতিকে ডিঙিটো লগাই লওঁ। এনেধৰণে যেতিয়া বহুত বেছি গৰম পৰে তেতিয়া আইচ কিউব দি যদি আমাৰ স্কিনখন ঠাণ্ডা কৰি লোৱা যায়, তাৰপিছত যদি এই পেকটো লগোৱা যায় তেনেহ'লে আমাৰ স্কিনখন যিখিনি মই দৈৰ পৰা ক্ৰীম লৈছোঁ সেই ক্ৰীমখিনি আমাৰ স্কিনখন ছফ্ট কৰিব আৰু গ্ল' আনিব। আৰু কফিয়ে আমাৰ স্কিনৰ পৰা ডেড স্কিন চেলছ নাইকিয়া কৰিব। আৰু লগতে মৌৱে যিহেতু এণ্টি এজিং প্ৰপাৰ্টিজ থাকে, মৌ লগোৱাটোতো আমাৰ স্কিনৰ কাৰণে খুব বেছি ভাল। এতিয়া লগাই হোৱাৰ পিছত এনেধৰণে 15 মিনিটমান ৰাখিম। ৰখাৰ পিছত ধুনীয়াকৈ 1 বা 2টা আঙুলিৰে ধুনীয়াকৈ লাহে লাহে অকণমান মাছাজ কৰা যেন কৰিম। কৰি তাৰপিছত খালী পানীয়ে ধুনীয়াকৈ ধুই দিম আৰু তাৰপিছত চাব স্কিনখন কি ধুনীয়া হয়। এতিয়া লগোৱা হৈ গ'ল যিহেতু এনেধৰণে 10 মিনিট ৰাখিম আৰু যেতিয়া অলপমান শুকাব তেতিয়া 1টা আঙুলিৰে ধুনীয়াকৈ অকণমান মাছাজ কৰি খালী পানীয়ে ধুই আহিম। তাৰপিছত চাব স্কিনখন বহুত ধুনীয়া গ্ল' কৰি থাকে, কাৰণ যিখিনি মই দৈৰ পৰা ক্ৰীম লৈছোঁ ক্ৰীমে আমাৰ স্কিনত ধুনীয়া গ্ল' আনিব আৰু স্কিনখন ছফ্ট কৰিব। আৰু লগতে কফিয়ে আমাৰ স্কিনৰ পৰা ডেড স্কিন চেলছ আঁতৰোৱাত সহায় কৰিব। আৰু মৌটো স্কিনৰ কাৰণে সকলো ক্ষেত্ৰতে ভাল, গতিকে খালেও ভাল
আৰু লগালেও ভাল এতিয়া নেক্সট দি মই লৈছিলোঁ কলগেট বিলাহী কলগেট কফি তাৰপিছত আছে আৰু এই কাগজখনত সোডা খাৰ আছে 1 চামুচ সোডা খাৰ আছে তো ফাৰ্ষ্ট সোডা খাৰখিনি উলিয়াই লওঁ এতিয়া যি কেইবিধ বস্তু দেখালোঁ মই আপোনালোকক বিলাহী কলগেট কফি আৰু সোডা খাৰ এই বস্তুকেইবিধ মই কিহত ব্যৱহাৰ কৰিম যেতিয়া আমাৰ গৰমত কাষলতি চেপখন ঘামি পেলাই মলি হয় বা বহুতৰ কাষলতি চেপৰ জেগাখিনি ঘামি থকাৰ কাৰণে কলা দাগ হৈ যায় বা হাতৰ কিলাকতি বা আঁঠুৰ ভৰি আঁঠুৰ জেগাডোখৰ কলা থাকে তো সেই কলা জেগাবোৰত বা ঘামি পেলাই মলি হোৱা জেগাবোৰত এনেধৰণে যদি সোডা খাৰ বিলাহী কলগেট কফি মিক্স কৰি যদি মাছাজ কৰা যায় তেতিয়াহ'লে সেই জেগাখিনি বহুত ধুনীয়া চাফা হৈ যায় ব্যৱহাৰ কৰি চাব আপোনালোকে এদিন ব্যৱহাৰ কৰিলে নহ'বও পাৰে সপ্তাহত দুটা সপ্তাহমান কৰিলে ধুনীয়া চাফা হৈ যাব এতিয়া মই বস্তুখিনি পৰিমাণটো কৈ দিওঁ কলগেট আমি ৰাতিপুৱা যিমানখিনি ব্ৰাছ কৰিবলৈ কলগেট লওঁ সিমানখিনি কলগেট ল'ব লাগিব আৰু লগতে বেকিং সোডাৰ 1 চামুচ কফি 1 চামুচ আৰু বিলাহী এটা লৈছোঁ মই কিন্তু গোটেইটো বিলাহী ব্যৱহাৰ নকৰোঁ এফাল বিলাহী দিম আৰু বিলাহীৰ যোনখিনি মাংস হয় সেই মাংসখিনি দিম ভিতৰৰ মাংসখিনি দিম তো এতিয়া গোটেইখিনি মিক্স কৰি এতিয়া ফাৰ্ষ্ট অকণমান হাতেদি দুইটা চাইডে এনেকৈ মাছাজ কৰি ল'লোঁ এতিয়া আৰু যোন পিচ বিলাহী আছিলে বিলাহী পিচ দি কৰিম কাৰণ বিলাহী পিচ ধুনীয়া ঠাণ্ডা আৰু যিহেতু সোডা খাৰ আৰু কলগেটটো বহুত কাঢ়া হয় গতিকে অকণমান হাতেদি মাছাজ কৰি লোৱাৰ পিছত বিলাহী দি যেতিয়া মাছাজ কৰা যায় আকৌ তেতিয়াহ'লে খুব ধুনীয়া আৰাম লাগে আৰু ঠাণ্ডা পৰি যায় জেগাখিনি চাফা হৈছে চব কি ধুনীয়া মোৰ বাৰু এনেও লেতেৰা নাই কিন্তু হ'ল মোৰ কৰা বিলাহী অৱস্থা নাইকিয়া হৈ গ'ল খালী আৰু লগতে মোৰ মুখৰ এইখিনি আৰু ডিঙি এইখিনি শুকাই গ'ল যিহেতু মোৰ কৰা হৈ গ'ল আৰু এইখিনি আৰু ডিঙি এইখিনি যিহেতু শুকাই গ'ল ধুই আহোঁ ধুই অহাৰ আগতে অকণমান এনেধৰণে মাছাজ কৰা যেন কৰিম শুকাই মানে কি একদম শুকায়ো নাযায় কাৰণ ক্ৰীমটো পূৰা পিছল হয় আৰু মূৰটো যিহেতু পূৰা ধুনীয়া পিছল হয় গতিকে একদম শুকায়ো নাযায় কিন্তু আঙুলিয়েদি তথাপিও এনেধৰণে অকণমান মাছাজ কৰিম মাছাজ কৰাৰ পিছত ধুই আহিম বহুত ধুনীয়া গ্ল' কৰি আছে আৰু এতিয়া গাটো ধুই আহোঁ যদিহে আজি স্কিন কেয়াৰৰ টিপছকেইটা আপোনালোকৰ ভাল লাগিলে গতিকে আপোনালোকে ট্ৰাই কৰি চাব পাৰে আৰু কেনেধৰণৰ ৰিজাল্ট পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই বাই